राष्ट्रसंघर खिलंजिया लोकर अधिकार सनदखन कार्यकरी कर सम्पर्क महासंघय क्या व्यवस्था लैसे निकी से सम्पर्क विभिन्न समय विभिन्न जने आम प्रश्न उत्थापन कर स्पष्ट अभिमत जो आम 2007 सन 13 सेप्टेम्बर राष्ट्रसंघय ग्रहण कर खिलंजिया लोकर अधिकार जी सनद जो भारत राष्ट्र 143 खन देशों सहित सन्मतिसूचक भोटदान कर यह सनद कार्यकरी दायबद्ध हो आसे सनदखन प्रयोग कर खिलंजियार सुरक्षा व्यवस्था करें आम महामान्य उच्चतम न्यायालय चलाई थका गोचर आम आवेदन जानसो और अत्यंत गुरुत्वपूर्ण जो ये आवेदन तो पाँचजिया सांविधानिक विचारपीठे विवेचन आनब और आम विचार सुप्रीम कोर्टे जैसे एट निर्देशना जारी कर भारत सरकारक तथा सरकारक सनद कार्यकरी भूखंड खिलंजियासक सम्पूर्ण रूप सुरक्षार व्यवस्था कर और यह गोचर तो सहित जड़ित विभिन्न जनगोषी संगठन भर आज मैं आमार लगत आसे और निजरों मत यह सम्पर्क प्रकाश कर सूकियाको हल सदौ बौद्ध महासभार सभापति ज्ञानपाल महाथेर सदौ आहोम सभार प्रातन सभापति तथा फुरालुंग समाज बर्तमान सभापति ज्ञानानंद फुकन सदौ ठेंगाल कसारी संगठन मुख्य उपदेष्टा डॉक्टर जोगेश्वर बरा सदौ सोनवाल कसारी जातीयों परिषदर सभापति शांतनु दास बरहाजवाल आरु तुरुंग जातीयों परिषदर साधारण सम्पादक सानु श्याम एखेतसकले तेओलोकर निजर बक्तव्य प्रकाश करिछे हेतु अहोमर राइजे ये बक्तव्य माने शुना उचित बक्तव्य जानि लोवा उचित आरु हे धरणे सकलो माने खिलंजिया एकत्रित होइ ए विषय निजर दृढ़ स्थिति प्रकाश करा उचित। সোনোৱাল কছাৰী জাতীয় পৰিষদ আমি অসম সমন্বিত মহাসংঘৰ নেতৃত্বত যি আমি এশৰ অধিক সংগঠন আমি গোট খাইছোঁ আমি তাৰে এটা অংগ আমি আৰম্ভণিৰ পৰাই অসম সমন্বিত মহাসংঘৰ বিভিন্ন অনুষ্ঠানত যোগদান কৰিছোঁ আৰু ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া মানুহৰ অধিকাৰ সনদখন সেইখন ৰূপায়ণৰ ক্ষেত্ৰত মহাসংঘই যিখিনি কাৰ্যব্যৱস্থা কৰিছে বা যিখিনি আগভাগ লৈছে তাৰ আমি অংশীদাৰ হৈ আছো বিগত মহামান্য ভাৰতৰ উচ্চতম ন্যায়ালয়ত আমি একেলগে স্মাৰক দাখিল কৰিছোঁ আমি আমাৰ ফালৰ পৰাও সমৰ্থন জনাইছোঁ ৰাষ্ট্ৰসংঘৰ জেনেভাত অনুষ্ঠিত 2007 চনৰ জেনেৰেল এছেম্বলিত 143 খন দেশৰ সমৰ্থনত গোটেই বিশ্বজুৰি খিলঞ্জীয়াসকলৰ অধিকাৰ খিলঞ্জীয়াসকলৰ প্ৰতি ন্যায় প্ৰদানৰ ক্ষেত্ৰত যি ঘোষণা ৰাষ্ট্ৰসংঘৰ ফালৰ পৰা জাৰি কৰা হৈছে এই ঘোষণাৰ ৰূপায়ণৰ যোগেদি বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ অসমত খিলঞ্জীয়াসকলে আৱশ্যকীয় ৰক্ষণাবেক্ষণ আৰু তেওঁলোকৰ প্ৰতি ন্যায় লাভ কৰিব বুলি আমি আশা ৰাখিছোঁ আৰু এই উদ্দেশ্যে আমি সংগঠনবিলাক আজি ঐক্যবদ্ধ হৈছোঁ আমি গণতান্ত্ৰিকভাৱে ন্যায়সংগতভাৱে ভাৰতৰ ৰাষ্ট্ৰ ব্যৱস্থাৰ ওচৰত আমি আবেদন জনাইছোঁ আমাৰ দৃঢ় বিশ্বাস বিভিন্ন ৰাজনৈতিক আৰু অন্যান্য সীমাবদ্ধতা সত্ত্বেও ভাৰত ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ এই ঘোষণাৰ প্ৰতি এই 2007 চনৰ জেনেৰেল এছেম্বলিত যি সমৰ্থন জ্ঞাপন কৰিছে অন্যান্য 143 খন দেশৰ সৈতে এই সমৰ্থনৰ প্ৰতি ভাৰত ৰাষ্ট্ৰৰ যিটো নৈতিক দায়িত্ব আছে এই নৈতিক দায়িত্ব পালন কৰিব আৰু অসমৰ খিলঞ্জীয়াসকলে দীৰ্ঘদিন ধৰি সন্মিলিত মহাসংঘৰ যোগেদি আৰু নিজ নিজ অৰ্গেনাইজেশ্যনবিলাকৰ যোগেদি আমি যি দাবী জনাই আহিছোঁ বা যি আবেদন জনাইছোঁ সেই আবেদনৰ উপযুক্ত এটা ব্যৱস্থা আমি মহামান্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ যোগেদি আৰু ভাৰত ৰাষ্ট্ৰৰ বিভিন্ন অংগবিলাকৰ যোগেদিও ভাৰতৰ সংসদ লোকসভা ৰাজ্যসভা
আৰু ৰাজ্যিক বিধানসভা এইবিলাকতো এই চনদৰ বিষয়টো আলোচিত হ'ব বুলি আমি আশা কৰিছোঁ। আমি দেখিবলৈ পাইছোঁ আমাৰ আবেদন কৰা সত্ত্বেও বা আমাৰ বক্তব্যটো বা আমাৰ নিবেদন আমাৰ আবেদন মহামান্য সুপ্ৰিম কোৰ্টত আমি আগবঢ়োৱাৰ পিছতো ৰাষ্ট্ৰ যিখিনি প্ৰতিক্ৰিয়া হ'ব লাগিছিল ভাৰতৰ সাংসদত মাননীয় সাংসদসকলে যি আলোচনা যিধৰণে কৰিব লাগিছিল অসম বিধানসভাতো আমাৰ মাননীয় বিধায়কসকলে যিধৰণে আলোচনা কৰিব লাগিছিল সেই বিষয়ত কোনো আলোচনা আজিলৈকে আমি দেখা নাই। আমি আশা ৰাখিছোঁ অসম বিধানসভাত ভাৰতৰ লোকসভাত ৰাজ্যসভাতো আমাৰ মাননীয় সাংসদসকলে 2007 চনৰ এই খিলঞ্জীয়াসকলৰ অধিকাৰ সম্বন্ধে যি ঘোষণা যি ঘোষণাৰ প্ৰতি ভাৰত ৰাষ্ট্ৰ অংগীকাৰবদ্ধ হৈ আছে সমৰ্থন জনাই আছে এই বিষয়টো আমাৰ মাননীয় সাংসদসকলে আলোচনালৈ আনিব আৰু ৰাজনৈতিক দলবিলাকেও এই বিষয়ত মনোযোগ দিব বুলি আমাৰ আশা ৰাখিছোঁ। কিন্তু আমাৰ আটাইতকৈ ডাঙৰ আশা হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত উচ্চতম ন্যায়ালয়ৰ যি সাংবিধানিক বিচাৰপীঠ এই সাংবিধানিক বিচাৰপীঠত আমাৰ বিষয়টোৱে অতি সোনকালে বিবেচনা লাভ কৰিব বুলি আশা ৰাখিছোঁ। আশা ৰাখিছোঁ খিলঞ্জীয়াৰ অধিকাৰৰ এই ৰাষ্ট্ৰসংঘৰ যি ঘোষণা সেই ঘোষণা ভাৰতত আখৰে আখৰে পালন কৰা হ'ব। ৰাজনৈতিক ক্ষেত্ৰত সাংবিধানিক ক্ষেত্ৰত খিলঞ্জীয়াসকলৰ যি ন্যায্য অধিকাৰ সেই ন্যায্য অধিকাৰ যুগমীয়ভাৱে সংৰক্ষিত হ'ব বুলি আমি আশা ৰাখিছোঁ। আমি অসম সন্মিলিত মহাসংঘৰ সংঘই মহামান্য উচ্চতম ন্যায়ালয়ত যি গোচৰ তৰিছে এই খিলঞ্জীয়াসকলৰ সুৰক্ষাৰ বাবে তাত আমিও অংশীদাৰ হিচাপে আছোঁ। বিচাৰপীঠত ইয়াৰ হেৰি চলি আছে কিন্তু বৰ্তমান কৰোণাৰ যি মহামাৰী ভাৰতবৰ্ষত যি মহামাৰীয়ে দেখা দিলে তাৰ কাৰণে কামখিনি অকণমান মানে পিছ পৰি আছে আৰু আমি ভাবোঁ উচ্চতম ন্যায়ালয়ে ইয়াৰ এটা সুমীমাংসা দিব বুলি আমি ভাবিছোঁ। যিহেতুকে ভাৰত চৰকাৰে জেনেভাত হোৱা যি ৰাষ্ট্ৰসংঘৰ অধিৱেশন তাত 143 দেশৰ লগত ভাৰতেও ইয়াৰ সপক্ষে ভোটদান কৰিছিলে গতিকে আমি আশা ৰাখিছোঁ উচ্চতম ন্যায়ালয়ে ইয়াৰ সুমীমাংসা এটা দিব। চনত আছে মানে এইটোকে আমি মানে ৱেইট কৰিব লাগিব আশা কৰি ৰ'ব লাগিব সেই চনতখনৰ বাদে আন আৰু আমাৰ খিলঞ্জীয়া সুৰক্ষা আৰু কোনো উপায় নাই। গতিকে আমাৰ যিমানবিলাকে দল সংগঠন আছে আমি এই দল সংগঠনে সেই সময়টোলৈ আমি বাট চাব লাগে আৰু এইটোকে আমি সকলোৱে ডিমাণ্ড দিব লাগে সকলোৱে চেষ্টা কৰিব লাগে যে এই চনতৰ মতেই আমাৰ খিলঞ্জীয়া সুৰক্ষা হ'ব লাগে বুলি তোৰ পাঁচদিনীয়া বিচাৰপীঠে যি ৰায় দিব সেই ৰায়টোৱে সত্যসত্যতা বুলি আমি মানি চলিব লাগিব হ'ব লাগিব। কিন্তু বহুতে ভাবে যে কোৰ্টে তেনেকুৱা বেআইনীভাৱে ৰায় দিয়ে নহয় সেইটো হ'ব নোৱাৰে কোৰ্টে এটা আছে নিয়ম নীতিভাৱে তেখেতসকলে আমাৰ নিশ্চয় আমাৰ খিলঞ্জীয়া সপক্ষে আমাৰ ৰায় দিব বুলি মই আশাবাদী। ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদ সেই চনদৰ জৰিয়তে সমগ্ৰ বিশ্বৰ খিলঞ্জীয়াসকলক ৰক্ষণাবেক্ষণ দিছে আৰু অসমৰ ক্ষেত্ৰতো অসমীয়া খিলঞ্জীয়াসকলৰ কাৰণে আমি সদৌ অসম টেঙাল গছাই সংগঠনৰ তৰফৰ পৰা আমাৰ অসম সন্মিলিত মহাসংঘ আছে সেই মহাসংঘৰ জৰিয়তে উচ্চতম ন্যায়ালয়ত আমি বিচাৰৰ বাবে আৰু এই খিলঞ্জীয়াসকলক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে আমি চেষ্টা চলাই আছো আৰু অন্যহাতেদি আমাৰ যিটো সাংবিধানিক অধিকাৰ সেইটো ভাৰতবৰ্ষ উচ্চতম ন্যায়ালয়ে নিৰূপণ কৰি পেলাই নিশ্চয় এই চনদখনৰ প্ৰতি সমৰ্থন জনাই অসমীয়া জাতিৰ ৰক্ষণাবেক্ষণ দিব। যিহেতু ভাৰতবৰ্ষৰ প্ৰতিনিধিয়ে এই চনদখনৰ প্ৰতি সমৰ্থন জনাইছে তেতিয়াহ'লে উচ্চতম ন্যায়ালয়ে যিটো ব্যৱস্থা ল'ব সেই ব্যৱস্থাই ভাৰতবৰ্ষৰ খিলঞ্জীয়াসকলক ৰক্ষণাবেক্ষণ দিয়াৰ ক্ষেত্ৰত অৰিহণা যোগাব।
রাষ্ট্রসংঘ সনদখন কার্যকরী করার ক্ষেত্রে আমি মহাসংঘর আমি একমত হয়ে আছো, তেওঁলোকৰ আমি সহযোগ করছো। এই সনদখনের কার্যকরী ক্ষেত্রে যে পাঁচজনীয়া কনস্টিটিউশনাল বেঞ্চ আছে, এইসকলে একটা সিদ্ধান্ত দিব বলে আমি আশা করছি। আমি সুকীয়াকৈ বা বেলেগে ইয়ার কথা বেলেগে ভবা নাই। আর এই ক্ষেত্রে আমি চিরঞ্জীয় সংজ্ঞা ক্ষেত্রে যা বিভ্রান্তি সৃষ্টি করে আছে সেইবিল অন্য সকলেও চিন্তা করা উচিত বলে মানে ভাবিছি।